পতঞ্জলি নামটো শুনাৰ লগে লগে আমাৰ সন্মুখত যোগগুৰু বাবা ৰামদেৱৰ চেহেৰাটো বাঢ়ি উঠে। পতঞ্জলি হৈছে এটা হাৰ্বেল কোম্পানী আৰু পতঞ্জলিৰ বহুতো প্ৰডাক্ট আমাৰ ভাৰতীয় বজাৰত উপলব্ধ হৈ আছে। কিন্তু বৰ্তমান সময়ত পতঞ্জলীয়ে ভাৰতীয় বজাৰত এনেকুৱা এটা ধামাকা কৰিবলৈ গৈ আছে যি ধামাকা জিঅ'ৰ নিচিনা এটা মোবাইল অপাৰেটাৰকো চিন্তাত পেলাই দিছে। হয়, আপোনালোকে ঠিকেই শুনিছে, পতঞ্জলীয়ে BSNLৰ লগত লগ লাগি স্বদেশী সমৃদ্ধি নামৰ এখন চিম কাৰ্ড লঞ্চ কৰাৰ কাৰণে যুঁজা চলাই আছে। আজি আমি এই ভিডিঅটোত পতঞ্জলী চিম কাৰ্ডৰ বিষয়ে কথা পাতিম, লগতে কথা পাতিম পতঞ্জলীৰ এই চিম কাৰ্ডত কি কি বেনিফিট দিয়া হব বা ইয়াৰ যিবিলাক প্লান আছে এই প্লানবিলাক কিমান ভেলুয়েবল হব আমাৰ কাৰণে। অসম প্ৰ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছো। আৰু যদি আপুনি আমাৰ চেনেলত প্ৰথমবাৰ আহি আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবই, লগতে থকা বেল আইকন যিটো সেইটো প্ৰেছ কৰি দিব যাতে আমি নতুন ভিডিঅ' আপলোড কৰাৰ লগে লগে আপুনি নটিফিকেশ্যন পায় আৰু ভিডিঅ'টো প্ৰথমে চাব পাৰে। আহক আমি আৰম্ভ কৰো। পতঞ্জলী হৈছে এটা হাৰ্বেল কোম্পানী আৰু পতঞ্জলীৰ বহুতো প্ৰডাক্ট আমাৰ ভাৰতীয় বজাৰত উপলব্ধ হৈ আছে। কিন্তু এইবাৰ পতঞ্জলীৰ লক্ষ্য হৈছে ভাৰতীয় বজাৰত নিজৰ চিম কাৰ্ড লঞ্চ কৰা। তাৰ বাবে পতঞ্জলীয়ে BSNLৰ লগত পাৰ্টনাৰশ্বিপ কৰিছে। পতঞ্জলীৰ এই নতুন চিম কাৰ্ডৰ নাম হৈছে স্বদেশী সমৃদ্ধি চিম। পতঞ্জলী চিমে নিজৰ প্লানৰ কথাও ঘোষণা কৰি দিছে আৰু পতঞ্জলী চিমৰ আটাইতকৈ সস্তা প্লান হৈছে 144। যদি কোনো মানুহে পতঞ্জলী চিম কিনে আৰু 144ৰে ৰিচাৰ্জ কৰে তেতিয়াহ'লে তেওঁক দৈনিক 2GB কৈ 30 দিনৰ কাৰণে ইণ্টাৰনেট দিয়া হ'ব, লগতে আনলিমিটেড কল, লোকেল STD আৰু ৰুমিং আৰু প্ৰত্যেক দিনে 1টা SMS দিয়া হ'ব। পতঞ্জলীৰ এই প্লানটো জিঅ'তকৈও সস্তা। জিঅ'ত যদি আপুনি 150ৰে ৰিচাৰ্জ কৰে তেতিয়াহ'লে দৈনিক 1.5GB কৈ 28 দিনৰ কাৰণে দিয়া হয়। কিন্তু পতঞ্জলীত যদি আপুনি 144ৰে ৰিচাৰ্জ কৰে তেতিয়াহ'লে দৈনিক 2GB কৈ আপোনাক 30 দিনৰ কাৰণে দিয়া হ'ব। যদি কোনো মানুহে পতঞ্জলী চিম কিনে তেতিয়াহ'লে তেওঁক 2,50,000 টকা হেলথ ইঞ্চুৰেঞ্চ দিয়া হ'ব আৰু লগতে 5,00,000 টকাৰ জীৱন বীমা দিয়া হ'ব। কিন্তু এই জীৱন বীমাৰ বেনিফিটটো অকল কোনো মানুহ যদি দুৰ্ঘটনাত মৃত্যু হয় তেওঁহে লাভ কৰিব, এনে সাধাৰণ মৃত্যুতে জীৱন বীমাৰ লাভ যিটো সেইটো দিয়া নহয়। পতঞ্জলী হ'ব এনেকুৱা এটা কোম্পানী যিয়ে নিজৰ ইউজাৰসকলক জীৱন বীমা আৰু হেলথ ইঞ্চুৰেঞ্চৰ সুবিধা দিব। কিন্তু পৃথিৱীত আজিলৈকে এনেকুৱা কোনো কোম্পানী নাই যিয়ে নিজৰ গ্ৰাহকক জীৱন বীমা আৰু হেলথ ইঞ্চুৰেঞ্চৰ সুবিধা দি আছে। লগতে যিসকল মানুহে পতঞ্জলীৰ চিম ব্যৱহাৰ কৰি পতঞ্জলীৰ যিকোনো প্ৰডাক্ট কিনিব তেওঁলোকক 10%কৈ ডিস্কাউণ্ট দিয়া হ'ব। বৰ্তমান সময়ত পতঞ্জলীৰ চিম কাৰ্ড অকল পতঞ্জলীত কাম কৰি থকা কৰ্মচাৰীসকলৰ বাবে উপলব্ধ। তেওঁলোকে নিজৰ নিজৰ ID কাৰ্ড দেখুৱাই পেলাই পতঞ্জলীৰ চিম কাৰ্ড কিনিব পাৰিব। সাধাৰণ মানুহৰ বাবে পতঞ্জলীৰ চিম কাৰ্ড এতিয়ালৈকে উপলব্ধ নহয়। যেতিয়া উপলব্ধ হ'ব তেতিয়া নিশ্চয় আপোনালোকক জনাই দিয়াৰ বাবে চেষ্টা কৰিম। পতঞ্জলীৰ চিম কাৰ্ড BSNLৰ সকলো ষ্টোৰত উপলব্ধ হ'ব। যদি কোনো মানুহে পতঞ্জলীৰ চিম কাৰ্ড কিনিব বিচাৰে তেতিয়াহ'লে ওচৰত থকা BSNL ষ্টোৰত গৈ যোগাযোগ কৰিব পাৰে। কিন্তু বৰ্তমানে নহয়, যেতিয়া পতঞ্জলীয়ে সকলো মানুহৰ বাবে লঞ্চ কৰিব তেতিয়াহে পাৰিব। মই যদি সুবিধা পাওঁ তেতিয়াহ'লে পতঞ্জলীৰ চিম কাৰ্ড কিনাৰ বাবে চেষ্টা কৰিম। আপোনালোকে পতঞ্জলীৰ চিম কাৰ্ড কিনিব নে নাই আমাক কমেণ্ট কৰি জনাব। ভিডিঅ'টো চাই যদি আপোনাৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, যদি মোক কিবা ক'ব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব আৰু যদি আমাৰ চেনেলত প্ৰথমবাৰ আহি আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আপুনি হাঁহি থাকিব, ধেমালি কৰি থাকিব কাৰণ জীৱনটো হ'ল দুদিনীয়া আৰু কৈ থাকিব জয় আই অসম।